गया माँ, पहुँच गया, पहुँच गया। Bye, Olivia. Olivia. Rani. Naza, bye, pale, pale. গাড়ীখন পাৰ্কিং কৰি থৈ আমি আহিছোঁ এফালে এতিয়া শ্ৰী শ্ৰী মহামৃত্যুঞ্জয় মন্দিৰলৈ বুলি। হেল্ল' এভৰিৱান, এতিয়া আমি এয়া পালোহি মৃত্যুঞ্জয় মন্দিৰ। এয়া অকণমান ইয়াৰ চাৰিওকাষৰ পৰিৱেশটো দেখাই দিছোঁ, এয়া পাইছোঁহি। আৰু বলকচোন এতিয়া ভিতৰলৈ সোমাই যাওঁ আৰু সম্পূৰ্ণ পৰিৱেশটো ভিতৰলৈ সোমাই গৈ দেখাই থাকিম। এতিয়া চাৰিওকাষৰ পৰিৱেশটো আপোনালোকক এয়া অকণমান দেখাই দিছোঁ। আৰু এয়া এইভাগ এফালে আছে মন্দিৰ। আৰু সোমাই আহিয়ে বাওঁকাষে এয়া পালোঁ এই মন্দিৰভাগৰ প্ৰতিষ্ঠাপকগৰাকীৰ মূৰ্তিভাগ। আৰু প্ৰতিষ্ঠাপকগৰাকী কোন আপোনালোকে বাৰু জানেনে? প্ৰতিষ্ঠাপকগৰাকী হৈছে কৰ্মযোগী আচাৰ্য শ্ৰী শ্ৰী ভৃগুগিৰি মহাৰাজ। আৰু ভৃগুগিৰি মহাৰাজ আমাৰ অসমৰে নলবাৰী জিলাত জন্মগ্ৰহণ কৰা এইজনা আচাৰ্য, অসম তথা উত্তৰ পূব ভাৰতৰ প্ৰথম আৰু একমাত্ৰ মৃত্যুঞ্জয় সাধক। সাধনাৰ মহান শক্তিৰ বলত এইজনা প্ৰজ্ঞানী ঋষিয়ে মা কামাখ্যাৰ গুপ্ত কুমাৰীৰ ৰূপ পঞ্চকন্যাক জাগ্ৰত কৰাৰ লগে লগে বিনায়ক, গণেশ আদি সকলো দেৱতাক বশিষ্ঠ গংগাৰ তীৰত জাগ্ৰত কৰি প্ৰতিষ্ঠা কৰে। উল্লেখ্য যে নগাঁৱত আচাৰ্যদেৱৰ সাধনাৰ বলত নিৰ্মাণ কৰা 126 ফুট উচ্চতাৰ মহামৃত্যুঞ্জয় মন্দিৰটো পৃথিৱীৰ ভিতৰতে উচ্চতম লিংগাকাৰ মন্দিৰ। এইজনা আধুনিক যুগৰ ঋষিলৈ শতকোটি প্ৰণাম। আৰু বহু বছৰ আগতে ইয়াতে গুৰু শুক্ৰাচাৰ্যই শিৱলিংগ প্ৰতিষ্ঠা কৰি মহামৃত্যুঞ্জয় শক্তিক জাগ্ৰত কৰিছিল। আৰু এই লিংগৰ সংযোগ ৰক্ষা কৰিয়ে ইয়াতে এই মহামৃত্যুঞ্জয় মন্দিৰভাগ নিৰ্মাণ কৰা হয় বুলি উল্লেখ কৰা আছে। আৰু এয়া শ্ৰী বগাই ওপৰলৈ উঠি আহিছোঁ, কেইবাটাও শ্ৰী বগাই ওপৰলৈ উঠি আহিছোঁ, ভাগৰ লাগি গৈছেগৈ। এতিয়া একেবাৰে ওপৰ ভাগলৈ আহিছোঁ, পাম এয়া একেবাৰে ওপৰ ভাগ। কেইবাটাও হৈছে পাৰ হৈ আহিছোঁ আৰু এয়া প্ৰথম দেখিছোঁ যে ইমানেই বেছি ভাল লাগিছে। আৰু বহুত দিনৰ আশা যিহেতুকে পূৰণ হৈছে, বহুত বেছিয়ে ভাল লাগি গৈছে। এইফালে এয়া মন্দিৰভাগ আৰু গোটেই সম্পূৰ্ণ এইফালে চাৰিওকাষটো দেখাই দিম বাৰু। আৰু যিসকলে দেখিছে সেইসকলৰ কথাটো বাদেই আৰু সেইসকলে দেখিছে, যিসকলে নাই দেখা তেওঁলোকক অকণমান দেখুৱাই দিম আহক। এইফালে ৰাণী আৰু অলিভিয়া দুজনে খেলি আছে আৰু এইফালে ময়ো সেয়া অকণমান চাৰিকাষটো এইফালে দেখাই দিছোঁ। এইফালে এনেকৈ এইফালে প্ৰৱেশ পথ আছে। বজাই দিয়া মামী এটা দাঙি দিব পাক। মূল মন্দিৰভাগ আপোনালোকক বাহিৰৰ পৰাই অকণমান দেখাই দিছোঁ। ইয়াতে এতিয়া পূজা হৈ আছে আৰু মই সেৱা কৰি ললোঁ। আৰু যিহেতু ভিতৰত কেমেৰা কৰিব নিদিয়ে সেইকাৰণে বাহিৰৰ পৰাই অকণমান আপোনালোকক দেখাই দিছোঁ। সঁচাকৈ ভিতৰত সোমাই একদম কিবা লাগি যায় আৰু ময়ো ভালকৈ এবাৰ ভিতৰখন চাই লৈছোঁ। বহুত দিনৰ পৰা যিহেতু ভাবি থকা আশা এটা পূৰ হ'ল। আৰু সঁচাকৈ ভিতৰখন ইমান গহীন লাগে, কিবা এটা গাৰ নোমবিলাক মানে সিঁয়ৰি যায়, একদম ঠাণ্ডা ঠাণ্ডা লাগি যায়গৈ গাটো। আৰু ভিতৰত সোমাই এনেকুৱা লাগে, ইমানেই গম্ভীৰ লাগে ভিতৰখন কিবা এটা। সেইবিলাকে গোটেই ময়ে বাঁহ লৈছে নি সেয়া। এই কি মনো, ইয়াত বাঁহ লৈছে ন, সেইবিলাক ৰসবিলাক নে কিনো বিয়পি আহিছে যে। পাৰ আছে মূল মন্দিৰৰ পৰা ওলাই আহি। নমস্কাৰ নমস্কাৰ, ভালনে? প্ৰসাদ বিতৰণ কৰা হয় ইয়াতে, ভাল ভাল হয়, ইয়ালৈ সোমাই আহিছোঁ।
আমাক ইয়াত প্ৰথমতে ভোগ খাবলৈ কোৱা হৈছিল, কিন্তু আমি ওপৰৰ পৰা সেৱা কৰি আহিহে ভোগ খাম বুলি কৈছিলোঁ। পিছত আহি পালোঁ, নাই ভোগ শেষ হৈ গ'ল, আৰু যিহেতু সেৱা নকৰাকৈ ভোগ খাব নোৱাৰোঁ, গতিকে সেৱা কৰি আহি তললৈ আহিলোঁ, কিন্তু ভোগ আমাৰ নিমিলিলে আৰু শেষ হৈ গ'ল। আৰু একো নাই বাৰু, প্ৰসাদ ললোঁ, প্ৰসাদ খালোঁ আমি গোটেইকেইগৰাকীয়ে। আৰু এতিয়ানো এইফালে ইয়াৰ ভিতৰত কি কি আছে সেয়া অকণমান আপোনালোকক দেখাই দিম, যিহেতুকে সোমাই আহিছোঁ সেইকাৰণে অকণমান দেখায়ো দিওঁ। আৰু এয়া আছে গুৰু শুক্ৰাচাৰ্যৰ মূৰ্তিভাগ, ইয়াতো অকণমান সেৱা এভাগ ললোঁ। আৰু ইয়াতে কথাখিনি লিখা আছে, হে মহান, বহু হাজাৰ বছৰৰ পূৰ্বে গুৰু শুক্ৰাচাৰ্যই এই স্থানতেই লিংগ প্ৰতিষ্ঠা কৰি মৃত্যুঞ্জয় মহাবিদ্যা প্ৰয়োগেৰে মৃত্যুঞ্জয় আৰু মৃত্যু সঞ্জীৱনী শক্তিৰ সৃষ্টি কৰিছিল। তাপস ভিগুমুনিৰ সাধনাত এই ভূমিৰ ইতিহাস উদ্ধাৰ হ'ল আৰু সম্ভৱ হৈ পৰিল। এই লিংগৰ লগত সংযোগ ৰক্ষা কৰি বিশ্বৰ সৰ্ববৃহৎ লিংগাকাৰ শ্ৰী শ্ৰী মহামৃত্যুঞ্জয় মন্দিৰৰ নিৰ্মাণ কাৰ্য, কোনো ভক্তই ভিতৰত প্ৰৱেশ নকৰে যেন। আৰু এইফালে ভোগ ৰন্ধা হয় আৰু ভোগ গ্ৰহণ কৰাও হয়। আৰু এইফালে আছে গণেশ বাবাৰ মূৰ্তি, আৰু হয়তো ইয়াতে গণেশ পূজাও কৰা হয় চাগৈ, কাকো নাপালোঁ সুধিবলৈ, গতিকে মই নিজে অনুমান এটা কৰিছোঁ হয় চাগৈ, নহবও পাৰে, নাজানো বাৰু। ইয়াতে চাগে গণেশ পূজা। মই আহিছোঁ গোলাঘাটৰ পৰা, দেই গোলাঘাটৰ পৰা আহিছোঁ, মানে যেতিয়াৰ পৰা এই মন্দিৰ ভাগ প্ৰতিষ্ঠা কৰিছিলে তেতিয়াৰ পৰা ভাবি আছিলোঁ আহিম বুলি, কিন্তু ইমান দিনে আশা পূৰণ হোৱা নাছিলে। এতিয়া আহিছোঁ যদিও সেয়া চাকি দিয়া আশাটো পূৰণ নহ'লেই আৰু, এতিয়া নোৱাৰিম আৰু চাকি দিবলৈ। হয় ধন্যবাদ বাৰু দেই, কথা পাতি ভাল লাগিলে। হয় ফটো উঠিবলৈ পজ মাৰি দিম। এতিয়া আমি মন্দিৰ দৰ্শন কৰিলোঁ, সেৱা সৎকাৰ কৰি ওলাই আহিলোঁ, আৰু এতিয়া যাওঁ ঘৰলৈ। খুব ভাল লাগিলে সঁচাকৈ। আৰু এইফালে মামীকো সুধিছোঁ, মামী কেনেকুৱা লাগিলে? মামী বোলে আগতে এবাৰ আহিছে আৰু মোৰহে এইবাৰ প্ৰথম, গতিকে আৰু এতিয়া ঘৰলৈ গৈ থাকোঁ। আৰু মই যে এই মাইকটো লগাই ললোঁ, কানেক্ট হৈ আছে ভাবি কথাবোৰ কৈ আছিলোঁ, কিন্তু কেতিয়ানো কানেক্টটো অফ হৈ গ'ল, গমেই নাপালোঁ। এতিয়া আকৌ সেই ভইচ ৰেকৰ্ড কৰিবলগীয়া হৈ গৈছে, আৰু উপায় নাই, গৈ থাকোঁ ঘৰলৈ। আৰু আহি আহি পালোঁ সেয়া চামগুৰি বজাৰ, যিহেতু চামগুৰি মোৰ বাবে নতুন, গতিকে দেখাই দিছোঁ আৰু বজাৰখন অকণমান। ইয়াতে এতিয়া মামীহঁতে বজাৰ কৰিছে, তাৰপাছত বজাৰ কৰি আৰু ঘৰলৈ আকৌ গৈ থাকিম। আমাৰ এই পোৱালিলৈ ছোৱালী এজনী চাবা দেই, সোনকালে চাই দিব, পোলাও তেতিয়া সদায় খাব পাম। কেৰাহীটোত ভাজি ললো আৰু এতিয়া কুকাৰত দি দিম।